নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। 1 এপ্ৰিল 2024 তাৰিখৰ পৰা শিক্ষা বিভাগৰ বহুতো নতুন পৰিৱৰ্তন হ'বলৈ গৈ আছে আৰু এই নতুন পৰিৱৰ্তনৰ সময়ছোৱাত শিক্ষক শিক্ষয়িত্ৰীসকলে কি নতুন কাম কৰিব লাগিব আজিৰ ভিডিঅ'টোৰ জৰিয়তে এই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম। আমি প্ৰত্যেকজন শিক্ষক শিক্ষয়িত্ৰীয়ে কিছু নতুন কাম কৰিব লাগিব আৰু এই কামখিনি নকৰিলে আমি ক'ৰবাত অসুবিধাৰ সন্মুখীন হ'ম। গতিকে আপোনালোক হয়তো কিছুমান ছাৰ বাইদেৱে এই কামখিনি কৰিছে আৰু কিছু সংখ্যক ছাৰ বাইদেৱে কৰা নাই। গতিকে আহকচোন, সকলোৱে কি কৰিব লাগিব, কি কৰিব নালাগিব এই কাম কথাখিনি ভালদৰে জানিবৰ কাৰণে চেষ্টা কৰোঁ। প্ৰথম কথা হ'ল, শিক্ষা বিভাগৰ প্ৰথম পৰিৱৰ্তনটো হ'ব, আমাৰ সকলোবিলাক কথা এতিয়াৰ পৰা অনলাইন হ'বৰ কাৰণে গৈ আছে। শিক্ষকৰ উপস্থিতি অনলাইন, ছাত্ৰ ছাত্ৰীৰ উপস্থিতি অনলাইন, পি এম পোষণ অৰ্থাৎ MDMৰ যিখিনি ব্যৱস্থা অনলাইন। গতিকে এই মেজৰ তিনিটা কথা অনলাইন হ'বৰ কাৰণে গৈ আছে। তাৰপিছত ছাত্ৰ ছাত্ৰীৰ ছুটীৰ ব্যৱস্থাটো অনলাইন, শিক্ষক শিক্ষয়িত্ৰীৰ ছুটীৰ ব্যৱস্থাটো অনলাইন হ'বৰ কাৰণে গৈ আছে। তাৰ উপৰিও আমাৰ যদি কিবা কাৰণত আমি বিদ্যালয়ত অনুপস্থিত থাকোঁ, যদি আমি আমাৰ ব্যক্তিগত অসুবিধাৰ উপৰিও যদি আমাৰ অফিচৰ কাৰণে আমি বিদ্যালয়ত উপস্থিত থাকিব মানে বিদ্যালয়ত অনুপস্থিত থাকোঁ, তাৰ কাৰণেও আমি এক্সট্ৰা কৰি ছুটী ল'ব লাগিব। উদাহৰণস্বৰূপে আমি আমাৰ ব্যক্তিগত অসুবিধাৰ কাৰণে বিদ্যালয়ত অনুপস্থিত থাকিলে তাৰ কাৰণে আমি বিভিন্ন ধৰণৰ ছুটি লওঁ। CL, মেডিকেল লীভ, মেটাৰনিটি লীভ, আৰ্ণ লীভ, CCL, তাৰপিছত BA ডেপুটেশ্যন, এনেকুৱা বিভিন্ন ধৰণৰ ছুটিবিলাক লওঁ। কিন্তু যদি কিবা কাৰণত আমাৰ ব্যক্তিগত অসুবিধাৰ অবিহনে আমি শিক্ষা বিভাগৰ কাৰণে বা চৰকাৰী এই বিভিন্ন কাৰ্যৰ কাৰণে বিদ্যালয়ত অনুপস্থিত থাকিবলগীয়া হয়, উদাহৰণস্বৰূপে ইলেকশ্যন ডিউটি, চেঞ্চাছ ডিউটি, ট্ৰেইনিং বা অফিচ ডিউটি, এনেকুৱা ধৰণৰ কাৰ্যৰ কাৰণে যদি আমি বিদ্যালয়ত অনুপস্থিত থাকিবলগীয়া হয়, তাৰ কাৰণে আমি পৃথকে কি কৰিব লাগিব, ছুটি ল'ব লাগিব। এতিয়া আমি আমাৰ বছৰেকত যিহেতু 12 দিন CL পাওঁ, আমি ব্যক্তিগত অসুবিধাৰ কাৰণে CL ল'লে সেই 12 দিনৰ পৰা কাট খাব। কিন্তু আমি আমাৰ অফিচ ডিউটি বা এই অফিচৰ কাৰ্যৰ কাৰণে যদি বিদ্যালয় অনুপস্থিত থাকোঁ, তাৰ কাৰণে ছুটি ল'লে কিন্তু CLৰ পৰা আমাৰ কাট নাখায় বা আমাৰ কোনো ছুটিৰ পৰা সেইটো কাট নাখায়। আৰু এই ব্যৱস্থাটোৰ কাৰণে CL কেনেকুৱা ধৰণে ল'ব, CL কেনেকুৱা ধৰণে এপ্ৰুভ কৰিব, অফিচ ডিউটিত গ'লে, ইলেকশ্যন ডিউটিত গ'লে, চেঞ্চাছ ডিউটিত গ'লে ছুটি কেনেকুৱা ধৰণে ল'ব, সেই ছুটি কেনেকুৱা ধৰণে এপ্ৰুভ কৰিব, এই গাটাইবিলাক লৈ ইতিমধ্যে আমি ভিডিঅ' প্ৰস্তুত কৰি থৈছোঁ। আপোনালোকে আমাৰ নলিনী কান্ত ডেকা নামৰ যিটো ইউটিউব চেনেল তাৰ প্লে'লিষ্টত গৈ ৰিমছ নামৰ এটি প্লে'লিষ্ট আছে, তাত চাবৰ কাৰণে চেষ্টা কৰিব। বা আমাৰ টিচাৰ ৰিলেটেড হোৱাটছআপ চেনেলৰ লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত দিয়া আছে, তাত ক্লিক কৰাৰ লগে লগে আটাইবিলাক ভিডিঅ' পাবৰ কাৰণে সক্ষম হ'ব। এতিয়া আমি কি কৰিব লাগিব, আমি CL লোৱাৰ আগতে এড লিভ কৰিব, লিভবিলাক এড কৰিব লাগিব, CL এড কৰিব লাগিব। CL আমি 12 দিন পাওঁ, 12 দিন CL এড কৰিব লাগিব। 12 দিন CL যদি আমি এড নকৰোঁ, তেতিয়াহ'লে ইনচাফিচিয়েণ্ট লিভ দেখুৱাব, আৰু ইনচাফিচিয়েণ্ট লিভ দেখুৱালে তেতিয়াহ'লে আমি CL লিভ এড কৰি কি কৰিব নোৱাৰিম, CL ল'ব নোৱাৰিম। আৰু CLটো আমি নিজাববীয়াকৈ আমাৰ স্কুল লগিনৰ জৰিয়তে গৈ প্ৰধান শিক্ষকে CLটো এপ্ৰুভ কৰি দিব পাৰে। গতিকে এইটো হয়তো গুৰুত্বপূৰ্ণ কথা, আপুনি যেতিয়া পৰ্টেলত গৈ এপ্লিকেশ্যন এটত গৈ যিটো এপ্লিকেশ্যনৰ জৰিয়তে আমি কি কৰোঁ, আমাৰ অনলাইন এটেণ্ডেঞ্চটো দিওঁ, তাত যেতিয়া আমি CLটো এপ্লাই কৰিম, এপ্লাই কৰাৰ পিছত সেই CLটো আমি পৰ্টেলত গৈ কি কৰিব লাগিব, এপ্ৰুভ কৰিব লাগিব। তেনেকুৱা 1 নম্বৰ কথা। 2 নম্বৰ কথা, যদি আমি ইলেকশ্যন ডিউটি, চেঞ্চাছ ডিউটি, অফিচ ডিউটিত যাওঁ, তেতিয়াহ'লে তাত সেইটো আমি এপ্লাই কৰিব লাগিব পৰ্টেলত গৈ। পৰ্টেলত কৰাৰ ব্যৱস্থা আছে, কেনেকুৱা ধৰণে এপ্লাই কৰিব লাগে আপোনালোকে আমাৰ নলিনীকান্ত ডেকাৰ ইউটিউব চেনেলৰ ৰিমছ নামৰ যিটো প্লে'লিষ্ট আছে তাত গৈ আপোনালোকে চাবৰ কাৰণে চেষ্টা কৰিব। তাত কোৱা আছে এপ্লাই কৰিলে, এপ্লাই কৰাৰ পিছত সেইটো আকৌ এপ্ৰুভ কৰাৰ কাৰণে তাত এটা ব্যৱস্থা আছে, আপোনালোকে সেইটো এপ্ৰুভ কৰি ল'ব লাগিব। আৰু এপ্ৰুভ কৰাৰ পিছত সেইটো আপোনালোকৰ অফিচ ডিউটি হিচাপে এবচেণ্ট দেখুৱাব বিদ্যালয়ত, কিন্তু এবচেণ্টটো দেখুৱাব অফিচ ডিউটি হিচাপে দেখুৱাব বা অথৰাইজ হিচাপে দেখুৱাব, আনঅথৰাইজ নেদেখুৱায়। যদি কিন্তু আপুনি এবচেণ্ট থাকে তেতিয়াহ'লে আনঅথৰাইজ দেখুৱাব। আৰু এপ্ৰিলৰ 1 তাৰিখৰ পৰা যদি বিদ্যালয়ত আপুনি অনুপস্থিত থাকে, তেতিয়াহ'লে যিহেতু আপোনাৰ চেলাৰিটো আজিকালি অনলাইন প্ৰিণ্ট হয়, আগতে আমাৰ চেলাৰিবিলাক অফলাইন আছিল, আজিকালি আমাৰ চেলাৰি অনলাইন হয়। অনলাইন হোৱাৰ লগে লগে ইতিমধ্যে আপোনাৰ আমাৰ সকলোবিলাক ছিগনেচাৰ এই অনলাইন ব্যৱস্থা হৈ গৈছে, DDOবিলাকৰ ছিগনেচাৰ অনলাইন হৈ গৈছে, ই ছিগনেচাৰ ব্যৱস্থাবিলাক হৈ গৈছে। আৰু
টেজাৰিত পৰা হওক বা আমাৰ যিটো ডিডিঅ'ৰ লগইন আৰু পাছৱৰ্ড আছে, পাছৱৰ্ডৰ জৰিয়তে ডাইৰেক্ট কি কৰিব পাৰি, বিলখন প্ৰিণ্ট আউট কৰিব পাৰি। এই বিলখন প্ৰিণ্ট আউট কৰোঁতে আপোনাৰ নিৰ্দিষ্ট দিনত কেইদিন এবচেণ্ট আছে সেইটো এবচেণ্টটো কাউণ্ট কৰি আপোনালোকৰ বিলখন প্ৰিণ্ট হৈ আহিব। গতিকে এইটোত আৰু কৰিব পৰা ব্যৱস্থা হয়তো নাথাকিব। গতিকে আপোনালোকে যেতিয়া বিদ্যালয় নিজৰ ব্যক্তিগত অসুবিধাত এবচেণ্ট থাকিলে চিএল ল'ব, অফিচ ডিউটি বা তেনেকুৱা ধৰণৰ ব্যৱস্থাত গ'লে আপুনি এই শিক্ষা সেতুৰ পৰ্টেলত গৈ ছুটিটো লৈ থৈ দিব, যাতে আপোনালোকৰ ব্যক্তিগত ছুটিৰ পৰাও কাট নাখালে, আপোনাৰ এবচেণ্টটো নহ'লে। তাৰপিছত হ'ল পি এম পোষণ। পি এম পোষণৰ ক্ষেত্ৰত আপুনি ডেইলি মেছেজ পঠাব লাগিব, যিটো আমাৰ এ আৰ এম এছ বুলি কোৱা হয়। ইয়াক লৈ আমি ইতিমধ্যে ভালেকেইটো ভিডিঅ' প্ৰস্তুত কৰিছোঁ। আমাৰ এ আৰ এম এছৰ ক্ষেত্ৰত দুটি মেছেজ পঠাব লাগে, এটি হৈছে মান্থলি মেছেজ, এটি হৈছে ডেইলি মেছেজ। এই মেছেজ যদি পঠাব লাগিব আৰু ইয়াৰ কাৰণে যিটো আমাৰ অৰ্থ আহিব, দুটা বস্তু আহে, ফুড গ্ৰেইন আৰু আমাৰ মানি পইচা, দুটা বস্তু আপোনাৰ যিটো অনলাইন ছাত্ৰ ছাত্ৰীৰ যিটো অনলাইন এটেণ্ডেঞ্চ, এটেণ্ডেঞ্চৰ ওপৰত ভিত্তি কৰিহে আপোনালোকৰ পইচা সোমাব। গতিকে এইটো অত্যন্ত গুৰুত্বপূৰ্ণ কথা। যদি ছাত্ৰ ছাত্ৰীয়ে অনলাইন এটেণ্ডেঞ্চটো দিয়া নহয় তেতিয়াহ'লে আপোনালোকৰ কি নহ'ব, তাৰ ওপৰত ভিত্তি কৰি যিটো পইচা সোমায় পইচা আপোনাৰ কমকৈ সোমাব। এতিয়া চাওক, নতুনকৈ যেতিয়া আপুনি প্ৰমোট বা এই প্ৰমোট কৰিব ছাত্ৰ ছাত্ৰীসকলক, ছাত্ৰ ছাত্ৰীসকলক প্ৰমোট কৰিবলৈ যাওঁতে আপোনালোকৰ এটা অসুবিধাৰ সৃষ্টি হ'ব। পঞ্চম শ্ৰেণীসকলক যেতিয়া ড্ৰপ বক্সত থোৱা হ'ল, চতুৰ্থ শ্ৰেণীবিলাকক যেতিয়া প্ৰমোট কৰা হ'ল, অনলাইন এটেণ্ডেঞ্চ দিয়াৰ ক্ষেত্ৰত প্লিজ কণ্টেক্ট প্ৰিন্সিপাল, প্লিজ কণ্টেক্ট প্ৰিন্সিপাল ফৰ ৰিএনৰোল এনেকুৱা ধৰণে আপোনালোকৰ আহিব, এইটো প্ৰব্লেম দেখা দিবই আপোনালোকৰ। তেতিয়া আপোনালোকে কি কৰিব লাগিব, তেতিয়া আপোনালোকে আপোনালোকৰ শিক্ষা হেতু যিটো এপ্লিকেশ্যনটো এবাৰ লগ আউট কৰি লগ ইন কৰিব লাগিব। যেতিয়া আপুনি লগ আউট কৰি লগ ইন কৰিব তেতিয়াই এই প্ৰব্লেমটো আপুনি সমাধান পাব। ধৰা হ'ল এপ্ৰিলৰ এক তাৰিখে যেতিয়া আপুনি অনলাইন এটেণ্ডেঞ্চ দিব যাব ছাত্ৰ ছাত্ৰীৰ, যেতিয়া আপুনি ছাত্ৰ ছাত্ৰীক প্ৰমোট কৰিছে, অলৰেডি প্ৰমোট কৰিছে, প্ৰমোট কৰাৰ পিছত যেতিয়া আপুনি অনলাইন এটেণ্ডেঞ্চ দিব যাব, তেতিয়া আপোনাৰ এনেকুৱা ধৰণে আহিব, এই ডোণ্ট ফাউণ্ড কিবা এনেকুৱা ধৰণে আহিব, প্লিজ কণ্টেক্ট ফৰ ৰিএনৰোলমেণ্ট উইথ প্ৰিন্সিপাল বা এনেকুৱা ধৰণে আহিব। গতিকে সেই সময়ত আপুনি কি কৰিব, শিক্ষা সেতু এপ্লিকেশ্যনটো আপুনি এবাৰ লগ আউট কৰক, লগ আউট কৰি লগ ইন কৰক, লগ আউট কৰি লগ ইন কৰিলেহে আপুনি কি কৰিব পাৰিব, আপুনি অনলাইন এটেণ্ডেঞ্চটো দিব পাৰিব। গতিকে এনেকুৱা ধৰণে আপোনালোকে কামখিনি কৰক, নিশ্চয় আপোনালোকৰ কোনো ধৰণৰ অসুবিধাৰ সৃষ্টি নহ'ব। আৰু আমি প্ৰত্যেকটো ভিডিঅ'ৰ আপডেট বা প্ৰত্যেকটো খবৰৰ আপডেট আপোনালোকক দি থাকিবৰ কাৰণে চেষ্টা কৰি আছোঁ। আপোনালোকে ফেচবুকৰ জৰিয়তে যদি আপডেটসমূহ পাব বিচাৰে, আমাৰ ফেচবুক পেজ নলিনী কান্ত ডেকা ফ'ল' কৰিব বিচাৰে পাৰে, ভিডিঅ' ডিস্ক্ৰিপশ্যনত লিংক দিয়া আছে, অনুগ্ৰহ কৰি পেজটো ফ'ল' কৰি ল'ব। ভিডিঅ'টো ইমানতে সামৰিছোঁ আৰু ইমান মনোযোগেৰে শেষলৈকে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। ভিডিঅ'টো চাই উঠি যদি আপুনি ভাবিছে ভিডিঅ'টো উপযোগী হৈছে আপোনালোকৰ কাৰণে, অনুগ্ৰহ কৰি ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰক, আপোনাৰ দৰে যাতে আন এজন ছাৰ বাইদেউ ভিডিঅ'টোৰ জৰিয়তে কি হ'ব পাৰে, লাভৱান্বিত হ'ব পাৰে। ধন্যবাদ। শ্ৰদ্ধা ছাৰ বাইদেউসকল, নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল। এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক, ছাত্ৰ ছাত্ৰী, অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ। আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল নটিফিকেশ্যন প্ৰেছ কৰি থ'ব।